Welcome to Genius Tutorial Point. Study from home series or as a my second class to rule away. So, second class of my general science class 10 or aru, chapter 10 the reflection and reflection of light. Or tatki pohara protipalan aru protiharan ikabule away. So, my more pratham class of my pohara protipalan aru protipalan aru protiharan aru ইয়া নিয়ম দুটার বিষয়ে আলোচনা কৰিছিল পোহৰ প্ৰকৃতি আৰু পোহৰ কি হে বিষয়ে আলোচনা কৰিছিল আজি মই আলোচনা কৰিবলৈ গৈছো দাপোন দাপোনৰ বিষয়ে এতিয়া দাপোন হৈছে দুই প্ৰকাৰৰ এটা হৈছে সমতল দাপোন আৰু এটা হৈছে গোলাকাৰ দাপোন ইংৰাজীত সমতল দাপোনক প্লেন মিৰৰ বুলি কোৱা হয় গোলাকাৰ দাপোনক স্ফেৰিকেল মিৰৰ বুলি কোৱা হয় আকৌ গোলাকাৰ দাপোন দুই প্ৰকাৰৰ উত্তল দাপোন আৰু অৱতল দাপোন উত্তল দাপোনক ইংৰাজীত কনভেক্স মিৰৰ আৰু অৱতল দাপোনক কনকেভ মিৰৰ বুলি এতিয়া আমি সমতল দাপোন কি এই বিষয়ে জানো সমতল দাপোন হৈছে যে উত্তৰটো হৈছে এনেকুৱা ধৰণৰ যদি কোনো সমতল পৃষ্ঠ অতি মসৃণ হয় আৰু নিয়মিতভাৱে পোহৰৰ প্ৰতিফলন ঘটে তাক সমতল দাপোন বুলি কোৱা হয় অৰ্থাৎ কি সমতল দাপোনৰ পৃষ্ঠখন অতি মসৃণ হ'ব লাগিব আৰু কি নিয়মিতভাৱে পোহৰৰ প্ৰতিফলন হ'ব লাগিব যেনে সৌন্দর্য ক্লাসত ব্যবহার করা দাপোন হয়েছে এটা গোলাকার দাপোনের উদাহরণ সমতল দাপোন সরি সমতল দাপোনের উদাহরণ এতিয়া সমতল দাপোনের ধর্ম সমতল দাপোনের ধর্মটো হৈছে ধর্মবোৰ হৈছে লক্ষ্য বস্তুর দূরত্ব আৰু প্ৰতিবিম্বৰ দূরত্ব সদায় সমান লক্ষ্য বস্তুর আকার আৰু প্ৰতিবিম্বৰ আকার সদায় সমান আৰু সমতল দাপোনে কি করে অহৎ প্ৰতিবিম্ব সৃষ্টি করে আৰু সমতল দাপোনে পার্শ্ব বিলম্বন দেখুয়ায় অর্থাৎ কি সোফাটো এইটো এটা যদি সমতল দাপোন হয় এইটো এল টু এনেকুৱা দেখা যাব অর্থাৎ কি সোফাটো বাওফাল আৰু বাওফালটো সোফাল দেখা যাব আৰু সদায় কি কৰিব অহৎ প্ৰতিবিম্ব সৃষ্টি কৰিব এতিয়া আমি গোলাকাৰ দাপোনৰ বিষয়ে জানো গোলাকাৰ দাপোন হৈছে গোলক এটাৰ অংশ এই দাপোনৰ প্ৰতিফলক পৃষ্ঠটো ভিতৰলৈ বা বাহিৰলৈ বক্র অৱস্থাত থাকিব পাৰে গোলাকার দাপোন সাধারণত দুই প্রকারের এটা হচ্ছে উত্তল দাপোন আর এটা হচ্ছে অবতল দাপোন এতিয়া আমি জানো উত্তল দাপোন আর অবতল দাপোন কাক কয় এতিয়া আমি উত্তল দাপোন কাক বলে সাবাহ যিবিলাক গোলাকার দাপোনের প্রতিফলক পৃষ্ঠখন বাহির ফালে বক্র তেনে দাপোনক উত্তল দাপোন বলে যেনে উত্তল দাপোনটো আপনার বক্রটো ভিতর ফালে রং করা থাকে আর বাহির ফালে প্রতিফলক পৃষ্ঠটো থাকে আৰু সেকেণ্ড আছে অৱতল দাপোন যে যিবিলাক গোলাকাৰ দাপোনৰ প্ৰতিফলক পৃষ্ঠখন ভিতৰৰ দিশলৈ বক্ৰ বা গোলকৰ কেন্দ্ৰৰ দিশে মুখ কৰা থাকে তেনে দাপোনক কি অৱতল দাপোন বুলি কোৱা হয় অৰ্থাৎ কি গোলাকাৰ দাপোনৰ বাহিৰৰ ফালে বক্ৰৰ বাহিৰৰ ফালে ৰং কৰা থাকে আৰু ভিতৰৰ কেন্দ্ৰৰ ফালে থাকে প্ৰতিফলক পৃষ্ঠটো এতিয়া আমি গোলাকাৰ দাপোনক দৰকাৰী কিছুমান সংজ্ঞাৰ বিষয়ে আলোচনা কৰিম তাৰে ইয়াতে চিত্ৰত দেখুৱাৰ দৰে চিত্ৰত দেখুৱাই দিয়া হৈছে আৰু ইয়াতে সংজ্ঞাবিলাক লিখি দিয়া হৈছে কি মেৰু বা ইংৰাজীত কি বুলি কোৱা হয় পোল এতিয়া গোলাকাৰ দাপোনৰ মধ্যবিন্দু অৰ্থাৎ কি গোলাকাৰ দাপোনৰ মধ্যবিন্দু মেৰু বোলে ইয়াক পি আখৰেৰে বুজোৱা হয় ই দাপোনৰ পৃষ্ঠত অৱস্থিত অৰ্থাৎ কি দাপোনখন যিটো গোলকেৰে গঠিত সেই গোলকৰ যিটো মধ্যবিন্দু আছে সেইটোক মেৰু বুলি কোৱা হয় আৰু ইয়াক কি ইংরাজি বর্ণমালা পিয়া করে বুঝা হয় নেক্সট হচ্ছে ভাসকেন্দ্র ভাসকেন্দ্রক ইংরাজি সেন্টার অফ কার্ভেচার বলে কোয়া হয় এতিয়া গোলাকার দাপন খন যেটু গোলকর অংশ যেটু গোলকর অংশ সেই গোলকর কেন্দ্র ভাসকেন্দ্র ভাসকেন্দ্র বলা হয় ইয়াক সি আখরে বুঝা হয় অর্থাৎ কি গোলাকার দাপন এখনত যেটু কেন্দ্র সেইটোই দাপোনের ভাসকেন্দ্র অর্থাৎ সি ইয়াতে সি মানে ভাসকেন্দ্র বুঝা হয়েছে অর্থাৎ কি গোলকর কেন্দ্রটি হয়েছে দাপোনের ভাসকেন্দ্র এতিয়া হচ্ছে ভাসবেখাদ যা ইংরেজ রেডিয়াস অফ কার্ভেচার বলে কোয়া হয় এতিয়া গোলাকার দাপোনখন যেটো গোলকর অংশ সেই গোলকর ব্যাসার্ধ অর্থাৎ কি গোলাকার দাপোনখন যেটো গোলকর অংশ সেই গোলকর ব্যাসার্ধ গোলকর ব্যাসার্ধ ভাস ব্যাসার্ধ
ভুলা হয় ইয়াত ইংরেজি বর্ণমালা ক্যাপিটেল আর আখরে বুঝুয়া হয় অর্থাৎ কি সি আর পি এর মাঝৰ যিখিনি দূরত্ব সি আর পি এর মাঝৰ যিখিনি দূরত্ব হেখিনি হৈছে ভাজ লেখাটো নেক্সট হৈছে মুখ্য অক্ষ মেরু আর ভাস্কেন্দ্রর মাঝেৰে কল্পনা করা মুখ্য রেখাডাল নাইবা কল্পনা করা রেখাডাল কি মুখ্য অক্ষ বুলি কোৱা হয় অর্থাৎ চিত্রত কি এটা এটা মুখ্য অক্ষ আর উত্তল দপনৰ চিত্রত এটা এটা মুখ্য এতিয়া হৈছে মুখ্য ফোকাস মুখ্য ফোকাস হৈছে অবতল দাপোনত মুখ্য অক্ষৰ সমান্তৰাল পোহৰশ্মিৰ প্ৰতিফলনৰ পিছত অৰ্থাৎ কি অবতল দাপোনত মুখ্য অক্ষৰ সমান্তৰাল প্ৰতিফলনৰ পিছত মুখ্য অক্ষৰ নিৰ্দিষ্ট এটা বিন্দু কটাকটি কৰে আৰু এই বিন্দুটোক অবতল দাপোনৰ মুখ্য ফোকাস বুলি কোৱা হয় আৰু আনহাতে উত্তল দাপোনৰ ক্ষেত্ৰত কি উত্তল দাপোনত প্ৰতিফলনৰ পিছত মুখ্য অক্ষৰ এটা বিন্দুত আপাতভাৱে কটাকটি কৰে উক্ত বিন্দুটো উত্তল দাপোনৰ বাবে মুখ্য ফোকাস ইয়াক এফ আখৰেৰে বুজোৱা হৈছে ইয়াক কি কেপিটেল এফ আখৰেৰে বুজোৱা হৈছে এতিয়া হৈছে ফোকাস দৈৰ্ঘ্য ইংৰাজীত ফোকাস লেংথ বুলি কোৱা হয় মেৰুৰ পৰা অৰ্থাৎ কি মেৰুৰ পৰা মুখ্য ফোকাসৰ মাজৰ দূৰত্ব ফোকাস দৈৰ্ঘ্য দূৰত্ব ফোকাস দৈৰ্ঘ্য বুলি ইয়াক স্মল এফ আখৰেৰে বুজোৱা হয় যেনে এইটো যদি কোনো এটা দাপোনৰ মেৰু হয় অৰ্থাৎ পি পিৰ পৰা এই মুখ্য ফোকাসৰ দূৰত্ব এইখিনি দূৰত্বক আমি কি বুলি জানিম এইটো ফোকাস দৈৰ্ঘ্য অৰ্থাৎ কি স্মল এফ বুলি জানিম গবাক্ষ বা চিত্ৰ ইংৰাজীত কি বুলি কোৱা হয় এপাৰ্চাৰ অৰ্থাৎ কি গোলাকাৰ দাপোনৰ প্ৰতিফলক পৃষ্ঠৰ বেখক গবাক্ষ বা চিত্ৰ বুলি কোৱা হয় অৰ্থাৎ কি যিটো গোলক বা যিটো গোলকৰ পৰা দাপোনটো কাটি লোৱা হয় সেইটো গোলকৰ যিটো বেগ সেইটো কি সাধাৰণতে গবাক্ষ বা চিত্ৰ বোলা হয় এতিয়া আমি গোলাকাৰ দাপোনৰ ভাজ ৰেখাটো আৰ আৰু ফোকাস দৈৰ্ঘ্য এফৰ মাজত সম্পৰ্কটো দেখুৱাব পাৰিলোঁ এতিয়া সৰু গবাক্ষৰ যিটো কাৰণে যিটো সৰু দাপোনৰ যিটো গোলক থাকে সেইটো সৰু সৰু গোলকৰ ক্ষেত্ৰত বা সৰু গোলাকাৰ দাপোনৰ ক্ষেত্ৰত কি সৰু গবাক্ষৰ গোলাকাৰ দাপোনৰ ক্ষেত্ৰত ভাজ ৰেখাটো অৰ্থাৎ আৰ দাপোনৰ ফোকাস দৈৰ্ঘ্য এফৰ দুগুণ অৰ্থাৎ কি আৰ ইকুৱেল টু টুৱাইচ এফ ৰেখাটো কি ব্যাসার্ধ দুগুণ নাইবা এফ ইকুয়াল টু কি আর বাই টু আই হোপ ভিডিওটো চাই ছাত্রছাত্রীসকলৰ খুব ভালেই লাগিব আৰু ছাত্রছাত্রীসকল উপকৃত হ'ব এইটোকে যদি ভিডিওটো চাই ভাল লাগে লাইক কমেন্ট শ্বেয়াৰ আৰু আমাৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ